তেখেতৰ কণ্ডিশ্যন বৰ্তমান অৱস্থাত ক্ৰিটিকেল বুলিয়ে ক'ব লাগিব। তেখেতৰ ভেণ্টিলেটৰী ছাপৰ্টত আছে, প্ৰেছাৰটো অলপ কম থকাৰ কাৰণে, প্ৰেছাৰ বঢ়াবৰ কাৰণে অকণমান ঔষধ দিয়া গৈ আছে, মিনিমাম ড'জ গৈ আছে। আউটপুট আছে আছে, অকণমান প্ৰেছাৰটো হৈ আছে, নোহোৱা নহয়, কিন্তু বাকী পেৰামিটাৰ্ছ চাই লৈ পেলাই পেচেণ্টজন ক্ৰিটিকেল বৰ্তমান। তেখেত এতিয়া ছাপৰ্ট চাওক, ভেণ্টিলেটৰী ছাপৰ্টত আছে আৰু প্ৰেছাৰ বঢ়াবৰ কাৰণে ঔষধো পাই আছে। চ' তেখেতৰ কণ্ডিশ্যনটো ছিৰিয়াছ, কোৱাইট ছিৰিয়াছ। অক্সিজেনটো মেইনটেইন কৰি আছে ভেণ্টিলেটৰত, আপোনাৰ 99% 100% অক্সিজেন ছেটুৱেশ্যন হৈ আছে তেখেতৰ। তেখেতক পাইপেদি ফিডিং, নাকত ৰাইলছটো ফিডিং বুলি যিটো কওঁ সেইটো দিয়া গৈছে। অধিক সংকটপূৰ্ণ হৈ পৰিছে ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ডাক্তৰ ভূমিধৰ বৰ্মনৰ স্বাস্থ্য। যোৱা 13 মাৰ্চত বৃক্কজনিত ৰোগত আক্ৰান্ত হৈ মহানগৰীৰ দিছপুৰ হাস্পতালত চিকিৎসাধীন হ'বলগীয়া হৈছিল প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী। বৰ্তমানেও সংকটমুক্ত হ'ব নোৱাৰা প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ স্বাস্থ্যৰ বুজ ল'বলৈ আমি উপস্থিত হৈছিলোঁ দিছপুৰ হাস্পতালত আৰু চিকিৎসকৰ পৰা ভাষ্য ল'বলৈ চেষ্টা কৰিছিলোঁ। বৰ্তমান 24 ঘণ্টাই প্ৰায় 15 গৰাকীকৈ বিশেষজ্ঞ চিকিৎসকৰ নিৰীক্ষণত ৰখা হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী ডাক্তৰ ভূমিধৰ বৰ্মনক।